ৰাজনৈতিক ঘটনা কিছুমান ঘটনা আজি আপোনালোকক কবলৈ বিচাৰিছো। যিটো ঘটনা মোৰ ৰিয়েল ঘটনা আছে, তেতিয়া মোৰ বয়স আছিলে আপোনাৰ 16 পৰা 18 বছৰ। তেতিয়াই মই চলিছিলো মোৰ ঘৰৰ ওচৰৰ এজনী ভতিজা ছোৱালী, আৰু এই বিষয়লৈ আজিলৈ এটা ভিডিঅ'। 10 বছৰীয়া মোৰ ভতিজা ছোৱালীৰ লগত চুটা চুটি কাহিনী। আঘোণ মাহৰ কথা, আমাৰ ঘৰত সেইদিনা কোনো নাছিল। ওচৰৰ এজনী 9 বছৰীয়া ভতিজা ছোৱালী, তাইৰ মাকে তাইক আমাৰ ঘৰতে মোৰ লগত থৈ তাইক মাক পথাৰত ধান দাবলৈ গ'ল। তাই যদিও 9 বছৰীয়া, দেখাত কিন্তু ওখ আৰু ভকত আছিল, ডাঙৰ আছিল। তাই মোক ক'লে, টিভি চাওঁ। মই লগাই দিলোঁ হিন্দী চিনেমা এখন, তাই আৰু মই চাই আছিলোঁ চিনেমাখন। এটা কিছ খোৱা দৃশ্য, হাবুতা হাবুতি দৃশ্য তাই দেখি লাজতে হাঁহি মাৰিলে। হাঁহি মাৰি মোলৈ চালে। মই ক'লো, কি হ'ল নিতু, বেয়া পাইছা নেকি, তুমি নোচোৱা নেকি? তাই হাঁহি মাৰি ক'লে, চাম চাম, মই ভালেই পাইছো। তাই চাম চাম বুলি ক'লে, মই মনে মনে ভাবিলো আজি এক মই চুধিম মোৰ কণীটো আজি তাই কিতাত। ভাবি থাকোঁতে কাৰেণ্টটো গ'ল। তাই টিভি ৰুম পৰা ওলাই বাহিৰত মতিবলৈ যায়। মতি আহি তাই মোৰ মোবাইলটো চাওঁ বুলি ক'লে। মই তাইক মোবাইলটো দিলো। মোবাইলটো দি তাইক মই বিস্কুট আনিবলৈ ভিতৰলৈ গ'লো। তেতিয়া তাই ৰীল চাই আছিল। তাইক মই বিস্কুট আনি দিলো। তাই বিস্কুট খাই থাকোঁতে মই মোৰ কোলাত তাইক বহাই ললো। তাই কোমল টপিলা, টিকা লাগি মোৰ লাগি মোৰ কণীত দাং খাই গ'ল। তাই তেতিয়া মোক ক'লে, আপোনাৰ পেনৰ তলত কি ভয় হৈছে, ইমান দীঘল দুখ নাপায় নেকি? মই তেতিয়া ক'লো সেইডাল মোৰ জীৱন মাৰি। তাই তেতিয়া ক'লে, চাওঁ দেখাওকচোন। মই ক'লো, দেখাব পাৰিম কিন্তু কাকো নক'বা, আচলতে মোৰ সেয়াত আছিল কণীডাল। তাই গম পোৱা নাছিল। তাই ক'লে, হ'ব নকওঁ। মই ক'লো, সঁচাকৈ? অঁ সঁচাকে, দেখাওক সোনকালে, নহ'লে মই নিজেই চাম এতিয়া। মই তাইক ভিতৰলৈ দাঙি লৈ গ'লো। মই ক'লো, দেখাব পাৰিম কিন্তু তুমি নিচিঞৰিবা, চিঞৰি নিদিবা। হ'ব হ'ব, নিচিঞৰ দিয়ক। মই তেতিয়া তাই পেণ্টিটোৰ তলেদি মোৰ হাতখন সোমোৱাই মাজৰ আঙুলিটোৰে তাই সৰু গীতাখনত খিলখিলাই দিলো। তাই তেতিয়া ক'লে, এইবোৰ কি কৰিছে, মই দুখ পাম। মই ক'লো, নোপোৱা। তাই মোৰ হাতখন উলিয়াই দিলে। এতিয়া মই মোৰ চেণ্ডেল খুলি মোৰ কণীটো উলিয়াই দিলো। তাই মোৰ 5 ইঞ্চি কণীটো দেখি হাত দুখনেৰে খামুচি মাৰি ধৰিলে আৰু খুব পিটিকি পিটিকি চালে। মই তেতিয়া তাইক ক'লো, কৰিবা নেকি? তাই ক'লে, কি? মই ক'লো, ছেক্স। তাই তেতিয়া ভালকৈ বুজি পোৱা নাই, যদিও অলপ অলপ জানে। কিন্তু মই লাহেকৈ তাই লং পেণ্টটো দাঙি তলৰ পিন্ধি থকা সৰু পেণ্টটো খুলি তাই সৰু ৰঙা হৈ থকা গীতাখন খুব চেলেকি চেলেকি খালো। 10 মিনিটমান তাই তেতিয়া মোক কৈছে, মোৰ পিল পিলাইছে, লাহে লাহে দিয়ক। তাই ৰঙা হৈ থকা মৰম লগা সৰু গীতাখন পৰা চাউলৰ টুকুৰা নিচিনা বগা বগা উখলবোৰ খাই মই চাফা কৰি দিলো। মোৰ কণীটো ইমানেই খজুৱালে, ৰব নোৱাৰি মই তাই গীতাখনত লগাই হেঁচি হেঁচি সোমাব বিচাৰিলো। তাই ভয়তে অ' মা বুলি চিঞৰি দিলে। অকণমান সোমাই মই উলিয়াই লৈ আনিলো। পকৰৰ ভূমিটোত ঠোঁ অকণমান দি ভৰাই দিলো। তাইৰ ভূমিটো সৰু আছিল আৰু মোৰ কণীটো চাল চেল খাই বিখাই গ'ল। মই উলিয়াই আনিলো। তাই মোক ক'লে, আৰু পকৰত নভৰাব, মই দুখ পাইছো। ময়ো ক'লো, নভৰাওঁ, দুখ পালো। তাই গীতাখনতে মোৰ কণীটো লগাই ঘঁহাই ঘঁহাই ছেক্স কৰি ঘঁহাই ঘঁহাই ছেক্স কৰিব গ'লো। তেনেকৈ খুব মজা লাগিলে। অলপ পাছতে তাই মোক সাৱটি ধৰিলে, অ' ইমান ভাল লাগিছে, আৰু কৰক, আজি আমি এইবোৰকে কৰি থাকিম, এই বুলি তাই কৈ থাকিল। অলপ পাছতে মোৰ ইমানেই উঠিলে ছেক্স, মোৰ মালবাণী ওলাই গ'ল। তাই গীতাখনত মই কাপোৰ এখনে মোৰ মালবাণীখিনি মোহাৰি দি ক'লো, তুমি বেয়া পালা নি? তাই ক'লে, নাই, ইমান ভাল লাগিলে, মই সদায় কৰিম আপোনাৰ লগত। তেনেকৈ তাইক সৰুৰ পৰা চুটি চুটি তাইক মই এতিয়াও চুই থাকো। এনেকৈ তাইক চুটি এতিয়া তাইৰ বয়স 16 বছৰ হ'ল, আৰু এতিয়া তাই মোক নাপালে তাই ভালেই নালাগে। সদায় মোকে তাই মাতি থাকে আৰু মই এতিয়া তাইক সদায় চুটি থাকো। আৰু এনেকুৱা ধৰণৰ যিকোনো কাহিনী আৰু ছেক্সৰ বিষয়ে জানিবলৈ মন গ'লে
আমার চ্যানেলটো সাবস্ক্রাইব করব। আমি আপনার কারণে যেকোনো সুরক্ষিত সেক্সর ব্যবস্থা লৈ আহিম।